অবশেষত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী পদৰ পৰা অব্যাহতি ললে বৰিছ জনছনে। জনছনৰ বিৰুদ্ধে কেলেংকাৰীৰ অভিযোগ তুলি কেইবাগৰাকীও মন্ত্ৰীয়ে যোৱা তিনিদিনৰ ভিতৰত পদত্যাগ কৰাৰ পিছত বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰিবলৈ বাধ্য হল বৰিছ জনছন। পদত্যাগে প্ৰধানমন্ত্ৰী জনছনে লগতে ব্ৰিটেইনৰ কনজাৰ্ভেটিভ দলৰ নেতাৰ পদৰ পৰাও পদত্যাগ কৰে। জনছনে কয় যে তেওঁৰ নেতৃত্বৰ প্ৰতিবাদত কেইবাগৰাকীও শীৰ্ষ নেতাই পদত্যাগ কৰাৰ বাবে তেওঁ পদত্যাগৰ সিদ্ধান্ত লৈছে। অৱশ্যে নতুন নেতা নিৰ্বাচিত নোহোৱালৈকে তেওঁ প্ৰধানমন্ত্ৰী হিচাপে থাকিব। উল্লেখ্য যে কনজাৰ্ভেটিভ পাৰ্টীৰ কেইবাগৰাকীও নেতাই জনছনৰ বিৰুদ্ধে কেলেংকাৰীৰ লগতে শাসনৰ বাবে উপযুক্ত নহয় বুলি অভিযোগ কৰি পদত্যাগ কৰিছে। জনছনৰ বিৰোধিতাৰে মঙলবাৰৰ পৰা তিনিজন কেবিনেট মন্ত্ৰীসহ 50জনতকৈও অধিক মন্ত্ৰীয়ে চৰকাৰ ত্যাগ কৰিছে। আনহাতে জনছনৰ পদত্যাগৰ পিছতে দেশখনৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে ভাৰতীয় মূলৰ ৰাজনীতিবিদ ঋষি সুনাকৰ নাম চৰ্চালৈ আহিছে। সুনাকে চেঞ্চেলৰ পদৰ পৰা পদত্যাগ কৰাৰ পিছতে সমূহীয়া বিৰোধিতাৰ সন্মুখীন হৈছিল প্ৰধানমন্ত্ৰী বৰিছ জনছন। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।